এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ দ্বিতীয় অধ্যায় বহুপদ অনুশীলনী 2.5ৰ কুৱেশ্যন নম্বৰ 16টো আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। 16টো আছে তলত আয়তন দিয়া খনকৰ মাত্ৰা তিনিটাৰ বাবে সম্ভাব্য ৰাশিকেইটা কি কি হ'ব। এতিয়া ইয়াত খনকৰ মাত্ৰা বুলি কৈছে, সেইটো আয়তীয় ঘনক হ'ব লাগিছিল আচলতে। এতিয়া যদি খনক হয় তেতিয়াহ'লে খনকৰ যিবিলাক বাহু আছে খনকৰ আয়তন, আয়তনৰ সূত্ৰটো আছিলে এ কিউব। চ' গোটেইকেইটা সমান হ'ব বাহুকেইটা, কিন্তু এইটো আয়তীয় ঘনক হ'ব লাগে। ইয়াৰ ক্ষেত্ৰত তোমাৰ সূত্ৰটো আয়তীয় ঘনকৰ সূত্ৰ এটা আছিলে, আমি পাইছোঁ এল ইনটু বি ইনটু এইচ, আয়তীয় ঘনকৰ আয়তন। চ' সেইটো হ'ব ইয়াত। এতিয়া চাবা, এতিয়া 16ৰ ওৱান চলিউশ্যন আমি প্ৰথমতে দিয়া থকাখিনি লিখি লওঁ। দিয়া আছে গিভেন আয়তীয় ঘনকৰ আয়তন, আয়তীয় ঘনকৰ আয়তন ইকুৱেল টু 3x² - 12x। এইটো আমাক দিয়া আছে। দিয়া থাকিলে তাৰ পৰা আমাক সম্ভাব্য ৰাশিকেইটা উলিয়াব দিছে। অৰ্থাৎ এইটোক আমি আগতে যেনেকৈ কৈছিলোঁ ফেক্টৰ উলিয়াইছিলোঁ, ঠিক তেনেকুৱাকৈ ইয়াতো ফেক্টৰ উলিয়াম। আৰু যিকেইটা ফেক্টৰ পাম, তিনিটা পাম, সেই তিনিটাই হ'ব আয়তীয় ঘনকটোৰ আয়তন। তাতে আয়তীয় ঘনকৰ আয়তনৰ সূত্ৰ আমি পাইছোঁ, তোমালোকে ইয়াত লিখি দিব পাৰা আয়তীয় ঘনকৰ আয়তন। আয়তন ইকুৱেল টু, আমি জানো, এনেকৈ লিখি দিব পাৰা, আমি জানো, উই নো ডেট আয়তীয় ঘনকৰ আয়তন ইকুৱেল টু এল ইনটু বি ইনটু এইচ, তেনেকৈ লিখি দিব পাৰা। এইটো লাইন নিলিখিলেও হ'ব তোমালোকৰ। এল মানে হৈছে দিক আৰু বি মানে প্ৰস্থ আৰু এইচ মানে উন্নতি, দিক প্ৰস্থ উচ্চতা বা উন্নতি। সেইটো আয়তীয় ঘনকৰ এইটো সূত্ৰ এটা পাইছোঁ আমি। পালে এতিয়া এইটোক আমি ইয়াৰ ফেক্টৰকেইটা উলিয়াই লওঁ। 3x² - 12x, ইয়াৰ ফেক্টৰকেইটা কেনেকুৱা হ'ব বুজি পাইছাই। ইয়াৰ পৰা আমি কমন ল'লে হৈ যাব, এক্সটো কমন আহিব, থ্ৰীটো কমন আহিব। চ' ইয়াত থাকিব এক্স আৰু ইয়াত থাকিব 3×4=12, 12x, বুজি পাইছা? এতিয়া এইটো বুজি পালা, তিনিটো এটা এক্সট্ৰা, এক্সটো এটা এক্সট্ৰা, তাৰপিছত 3×x×x-4, তিনিটা পালোঁ। এতেকে লিখি দিবা, এটা সম্ভাব্য উত্তৰ হ'ব 3x আৰু x-4, এই তিনিটা। অৰ্থাৎ এইটো দিক প্ৰস্থ উচ্চতা, বা এইটো তোমালোকৰ দিক হ'ব পাৰে, এইটো উচ্চতা হ'ব পাৰে, ঠিক তেনেকুৱা। আৰু সেইবাবে আমি লিখিম এটা সম্ভাব্য উত্তৰ, অৰ্থাৎ আমি এটা লিখি দিম। বাকী বুজি পাইছা কি ক'বলৈ গৈছোঁ? আগতে মই সেইটো বুজাই দিছোঁ। আয়তীয় ঘনকৰ ক্ষেত্ৰত আয়তীয় ঘনকৰ চিত্ৰটো এনেকুৱা হ'ব, এইটো এতেকে এটা সম্ভাব্য উত্তৰ। থ্ৰী তাৰপিছত কমা এক্স কমা বা আৰু x-4, তিনিটা, বুজি পাইছা নিশ্চয়? ইয়াৰ এইটো দিক বুলি ধৰিলোঁ আমি, বা তোমালোকে তেনেকৈ লিখিব পাৰা, আগত লিখি নিচিনাকৈ দিক প্ৰস্থ উন্নতি তেনেকুৱাকৈ তিনিটা লিখিবা। এটা সম্ভাব্য উত্তৰ দিয়াৰ কাৰণ এইটোৱে, কাৰণ এইটো আমি দিক লিখিব পাৰোঁ। চ' এইটো দিশ লিখিব পাৰোঁ, এইটো প্ৰস্থ লিখিব পাৰোঁ, এইটো উন্নতি লিখিব পাৰোঁ, বা এইটো দিশ, এইটো প্ৰস্থ উন্নতি। চ' সেইবাবে আমি এটা সম্ভাব্য উত্তৰ বুলি দিছোঁ সেইটোৱে। এতিয়া চাম আমি 16ৰ 2 নম্বৰটো। 16টো চলিউশ্যন কুৱেশ্যনটো আছে, দিয়া আছে আয়তীয় ঘনক, আয়তীয় ঘনকৰ আয়তন 12ky² + 8ky - 20k, সেইটো আমাক দিয়া আছে। দিয়া থাকিলে এইটোক আমি এতিয়া ইয়াৰ উৎপাদককেইটা উলিয়াই লওঁ, কেনেকৈ হয় চাওঁ। প্ৰথম কমন লওঁ, তাৰপিছত কি পাওঁ দেখা যাব। ইয়াতো সেই এল বি এইচ, সেইটোৱে। আমি আৰু সেইবিলাক লিখি নাথাকোঁ, আমি জাষ্ট লিখি দিম এটা সম্ভাব্য উত্তৰ হ'ব। যি তিনিটা পাওঁ আমি ফেক্টৰ, সেই তিনিটা লিখি দিম, বুজি পাইছা? চ' 12ky² + 8ky - 20k, ইয়াৰ পৰা আমাৰ কমন আহিব, কেটো কমন আহিব, গোটেইকেইটাতে আছে। তাৰপিছত ইয়াত চোৱা, 4×4=8, 4×3=12, আৰু 4×5=20, চ' 4 আহিব, 4k কমন ল'লোঁ। লোৱাৰ পিছত ইয়াত চোৱা, 4×3=12, কেটো আহিল y² + ইয়াত 4×8 কেটো আহিছে, চ' y, ইয়াত 4×5=20, 20k হ'ব। হ'লে এই দুটা পালোঁ আমি,
फोर के तार पिछत आको एखिनि आमी एक्सट्रा करि इयार एटु एटा दिघात बहुपद पालो इयार आको आमी फैक्टर उलियाब पारिम सो इयार फैक्टर तो आमी उलियाइ लओ तोमालोके इयातो उलियाब पारिबा मय इयाते उलिया दिलु बारु एटा सोआ पाँच तीन गुण पंद्रह माइनास फिफ्टीन माइनास फिफ्टीनक एने सजा लगे जाते यू टू है पाँच तीन गुण पंद्रह आम मिली आस गोटेखे सो इत माइनास फिफ्टीन आस इतनी प्लास टू आस सो इत थ्री रेक माइनास टू दिले हो जा सो थ्री वाई स्कुर माइनास थ्री वाई प्लास फाइव वाई माइनास फाइव बुझी पासा सो पाँच तीन गोले दु टू वाई तार पास बीखे सेम आ और पाँच तीन गुण माइनास फिफ्टीन हो जा इकुअल टू फोर के तार पास चुना इतना कमन लम थ्री वाई आए और थ्री वाई आए वाई स्कुर आए सो थ्री वाई तो कमन आत वाई तार पास इतना वान वाई माइनास वान इतना इतना प्लास फाइव सो फाइव वाई प्लास माइनास माइनास फाइव इंटू वान फाइव इकुअल टू फोर के तार पास इतना नेक्स्ट आको वाई माइनास के सॉरी वाई माइनास वान कमन ललो लगे इतना थ्री वाई प्लास फाइव बुझी पासा इतना यह ब्रेकेट तो उठा लिख पारिम फोर के तार पास वाई माइनास वान थ्री वाई प्लास फाइव बुझी पासा इतना तीन फैक्टर पा गलो आम यू एट फोर और के तुम लोग एक्सट्रा नधरबा एक धरबा तार पास वाई माइनास वान और थ्री वाई प्लास फाइव इतने के एटा सम्भव्य उत्तर हम सम्भव्य उत्तर बार राशि बोलो दुपरा सम्भव्य राशि सॉरी तीन सम्भव्य तीनटारे सम्भव्य राशि उलियब दी सो एटा सम्भव्य राशि फोर के तार पास कमा वाई माइनास वान और थ्री वाई प्लास फाइव ये तीन निश्चय बुझी पासा सो आज भिडियो तो यही जो भिडियो तो भल लगे लाइक करा कमेन्ट करा शेयर करा और अर्थात तुम लोग मोर चेनेल नतुन तेल चेनेल सब्सक्राइब कर लबा थैंक यू।